নমস্কাৰ জেআৰজি ব্লগলৈ পুনৰবাৰ সকলোকে স্বাগতম জনাইছোঁ। আজি আমি আলোচনা কৰিবলৈ লৈছোঁ ASRLMৰ লগত জড়িত কিছুমান প্ৰশ্ন সন্দৰ্ভত। যেহেতু আপোনালোকে বহুতে এই সন্দৰ্ভত কিছুমান কমেণ্ট কৰিছিল, যিবিলাক কমেণ্টৰ জৰিয়তে আপোনালোকে বহুত কথা জানিব বিচাৰিছিলে, তাৰে কিছু কমেণ্টৰ উত্তৰ সাপেক্ষে মই এই ভিডিঅ'টো প্ৰস্তুত কৰিছোঁ। ASRLMৰ আণ্ডাৰত আপোনালোকে জানে যে ASRLM চলি আছে আৰু ASRLMৰ অধীনতে SHG বিলাক চলি আছে, অৰ্থাৎ আত্মসহায়ক গোট যিবিলাক, সেই গোটবিলাক আমাৰ অসম গ্ৰামীণ ৰাজ্যিক জীৱিকা নিৰ্বাহ অভিযানৰ জৰিয়তে চলি আছে। ASRLM, DNRLM বা SHG, VO বা CLF এই সকলোবিলাকৰ ওপৰত বিভিন্ন ধৰণৰ প্ৰশ্ন সোধে, বিশেষকৈ যিসকলে SHGৰ অধীনত যিবিলাক চাকৰি থাকে, সেই চাকৰিবিলাক যিসকলে কৰিব বিচাৰে। আচলতে যিসকলে ASRLMৰ CRP হিচাপে কাম কৰিব খোজে, অৰ্থাৎ কমিউনিটি ৰিচোৰ্চ পাৰ্চন হিচাপে কাম কৰিব খোজে, তেখেতসকলে বিভিন্ন ধৰণৰ ইণ্টাৰভিউ ইতিমধ্যে ফেচ কৰিবলগীয়া হৈছে। আৰু আজিকালি ইণ্টাৰভিউবিলাক যথেষ্ট টাফ হৈছে। SHGৰ লগতো আজিকালি বহুতো মহিলা জড়িত হৈ গৈছে আৰু SHGৰ লগতো এনে বহু মহিলা আছে যিসকল যথেষ্ট পৰিমাণে উচ্চ শিক্ষিত হয়। গতিকে প্ৰতিটো পদৰ বাবে যথেষ্ট ধৰণৰ টাফ কম্পিটিশ্যন হয়। সেই পদবিলাক আপোনালোকে জানেই যে কৃষি সখী, পশু সখী বা CRP, EP, বিত্ত সখী বা বিদ্যুৎ সখী, এনেকুৱা ধৰণৰ বিভিন্ন সখী যিহেতু পদ আছে, সেই পদবিলাকত চাকৰি কৰি যথেষ্ট অভিজ্ঞতা আহৰণ কৰাৰ লগতে মহিলাসকলে মাহেকীয়া এটা ৰেমুনাৰেশ্যন পাবলৈ সক্ষম হয়। এই ধৰণৰ পদসমূহত যদি আপোনালোকে নিযুক্তি লাভ কৰিব খোজে, তেতিয়াহ'লে আজি ভিডিঅ'টোত আলোচনা কৰিবলৈ লোৱা প্ৰশ্নসমূহ যথেষ্ট গুৰুত্বপূৰ্ণ হয়। প্ৰথম প্ৰশ্নটো আপোনালোকে চাওক, হোৱাট আৰ দ্য কম্প'নেণ্টছ অফ SHG, অৰ্থাৎ এটা আত্মসহায়ক গোটৰ উপাদানবিলাক কি কি হয়। এটা SHGৰ যিবিলাক কম্প'নেণ্ট, সেই কম্প'নেণ্টখিনি হ'ল মাইক্ৰ' ক্ৰেডিট, অৰ্থাৎ ক্ষুদ্ৰ ঋণ ব্যৱস্থা। নেক্সট আহিলে এণ্ট্ৰিপ্ৰিনিয়ৰশ্বিপ মানে উদ্যমিতা, আৰু নেক্সট হ'ল এম্পাৱাৰমেণ্ট মানে সবলীকৰণ। নেক্সট কুৱেশ্যনটো হ'ল, হোৱাট ইজ দ্য মেইন অবজেক্টিভ অফ SHG, SHG এটাৰ মূল উদ্দেশ্য কি। SHGটোৰ প্ৰধান উদ্দেশ্যই হৈছে টু প্ৰভাইড মাইক্ৰ' ফাইনেন্স টু গ্ৰুপ, মানে যিবিলাক আত্মসহায়ক গোট আৰম্ভ হ'ব, সেই আত্মসহায়ক গোটবিলাকক ক্ষুদ্ৰ বিত্তীয় সাহাৰ্য প্ৰদান কৰাটো হ'ল এই আত্মসহায়ক গোটবিলাকৰ মূল উদ্দেশ্য। নেক্সট এটা কুৱেশ্যন চাওক, হোৱাট আৰ দ্য 3 এপ্ৰ'চেছ অফ SHG, SHGৰ তিনিটা এপ্ৰ'চ আছে। এপ্ৰ'চ মানে ধাৰণা। SHGৰ তিনিটা ধাৰণা, গুৰুত্বপূৰ্ণ তিনিটা ধাৰণা আছে, সেইকেইটা কি আপোনালোকে চাওক। এতিয়া 3 ডাইমেনশ্যন বুলিও আপোনালোকে ক'ব পাৰে, মানে আকাৰ। SHG এটাৰ তিনিটা আকাৰ কি, সেইকেইটা হ'ল ইকনমিক, ছ'চিয়েল এণ্ড পলিটিকেল এম্পাৱাৰমেণ্ট, অৰ্থাৎ অৰ্থনৈতিক, সামাজিক আৰু ৰাজনৈতিকভাৱে মহিলাসকলক সবল কৰি তোলাটো ইয়াৰ মূল লক্ষ্য বা এপ্ৰ'চ। এটা প্ৰশ্ন আপোনালোকে চাওক, হোৱাট আৰ দ্য ষ্টেপ অফ SHG ফৰ্মেশ্যন, SHG এটা গঠন হোৱাৰ যিবিলাক ষ্টেপ, সেই ষ্টেপখিনি কি কি আপোনালোকে চাওক। প্ৰথম আহিব অ'পেনিং অফ এ বেংক একাউণ্ট, বেংক একাউণ্ট আপুনি খুলিব লাগিব। নেক্সট আহিলে ইণ্টাৰনেল লেণ্ডিং, অৰ্থাৎ আভ্যন্তৰীণ ঋণৰ ব্যৱস্থা কৰিব লাগিব। নেক্সট হ'ল এছেছমেণ্ট অফ দ্য SHG, SHGটো এছেছমেণ্ট কৰাব লাগিব, মানে মূল্যাংকন কৰাব লাগিব। যিহেতু SHG এটা এছেছমেণ্ট হ'লেহে, মানে মূল্যাংকন হ'লেহে SHG গ্ৰেডিং কৰা হয়। গ্ৰেডিঙৰ পাছতহে আচলতে SHG এটাই বিভিন্ন ধৰণৰ ফাণ্ড পাবলৈ সক্ষম হয়। নেক্সট আহিলে চেংচন অফ ক্ৰেডিট ফেচিলিটি টু দ্য SHG, SHGৰ বাবে ক্ৰেডিট ফেচিলিটি চেংচন কৰা। নেক্সট আপোনালোকে এটা প্ৰশ্ন চাওক, হোৱাট ইজ দ্য চাইজ অফ SHG, SHGটোৰ আকাৰ কিমান হোৱা উচিত, মানে SHG এটাত কিমান সদস্য থাকিব লাগে। 10ৰ পৰা 20 গৰাকী সদস্য SHGটোত থাকিব পাৰে। নেক্সট এটা প্ৰশ্ন আপোনালোকে চাওক, হু ষ্টাৰ্টেড SHG ইন ইণ্ডিয়া, ভাৰতবৰ্ষত প্ৰথমতে SHG ধাৰণাটো কোনে আৰম্ভ কৰিছিল। নাবাৰ্ডে 1991-92 চনত প্ৰথমে ভাৰতবৰ্ষত SHG গঠনৰ ধাৰণাটো আৰম্ভ কৰিছিল। নেক্সট এটা কুৱেশ্যন চাওক, হোৱাট আৰ দ্য 5 প্ৰিন্সিপলছ অফ SHG, SHG এটাৰ 5টা নীতি কি কি। SHG এটাৰ 5টা নীতি কি কি আপোনালোকে চাওক। প্ৰথমটো হ'ল ৰেগুলাৰ মিটিংছ, ৰেগুলাৰ ছেভিংছ, ইণ্টাৰনেল লেণ্ডিং, ৰেগুলাৰ ৰিপে'মেণ্ট এণ্ড বুক কিপিং। অৰ্থাৎ ৰেগুলাৰ মিটিংছ মানে আপোনালোকে মাহেকত 4খন মিটিং কৰিব লাগে, মানে 4খন বৈঠক বহাব লাগে। গতিকে ৰেগুলাৰ এই 4খন বৈঠক বহাবই লাগিব।
নেক্সট আহিলে ৰেগুলাৰ ছেভিংছ। এই 4খন বৈঠকত আপোনালোকে প্ৰতি সপ্তাহত সঞ্চয় কৰিব লাগিব, যিটো আপোনালোকৰ ন্যূনতম বৰঙণি, সেই বৰঙণি আপোনালোকে প্ৰতি সপ্তাহত দিবই লাগিব। নেক্সট আহিলে ইণ্টাৰনেল লেণ্ডিং, অৰ্থাৎ আভ্যন্তৰীণ ঋণৰ ব্যৱস্থা হ'ব লাগিব। মহিলাসকলৰ মাজতে, সদস্যসকলৰ মাজতে আভ্যন্তৰীণ ঋণ দিব লাগিব। নেক্সট আহিলে ৰেগুলাৰ ৰিপে'মেণ্ট, সেই ঋণ নিয়মীয়াভাৱে পৰিশোধ কৰিব লাগিব। লগতে আহিলে বুক কিপিং। বুক কিপিং এটা যথেষ্ট গুৰুত্বপূৰ্ণ বিষয় হয়। আপোনালোকে বুক কিপিং যদি কৰিব খোজে বা বুক কিপাৰ হ'ব খোজে, SHGৰে হওক, VOয়ে হওক বা CLFৰে হওক, তেতিয়াহ'লে আপোনালোকে বুক কিপিং কেনেকৈ কৰিব লাগে, কি বুক আপোনালোকে মেইনটেইন কৰিব লাগিব, সেই গোটেই কথাখিনি আপোনালোকে মোৰ SHG প্লে'লিষ্টত পাব চেনেলৰ, তাত গৈ চাই ল'ব। নেক্সট আহিলে হোৱাট আৰ দ্য এক্সাম্পলছ অফ ছাকচেছফুল SHG ইন ইণ্ডিয়া। ভাৰতত বিশেষভাৱে কৃতকাৰ্য হোৱা যিবিলাক SHG, সেই SHGবিলাকৰ কথা ক'বলৈ যাওঁতে কেৰেলাৰ কুডুমাশ্ৰী, জীৱিকা আৰু বিহাৰ, মানে কেৰেলা, বিহাৰ আৰু মহাৰাষ্ট্ৰ, এইকেইখন ৰাজ্যত বিশেষকৈ SHGৰ বিশেষ সাফল্য দেখা গৈছে। গতিকে এই সফল SHG বুলি ক'লে আমি কেৰেলা, বিহাৰ বা মহাৰাষ্ট্ৰৰ SHGবোৰৰ কথা উল্লেখ কৰিব পাৰোঁ, কিন্তু তাৰ লগতে আমাৰ অসমতো এতিয়া যথেষ্টখিনি SHG গঠন হৈছে আৰু SHGবিলাকে এতিয়া ভাল কাম কৰি আছে। ভৱিষ্যতে এই সফল তালিকাখনত আমাৰ অসমৰ SHGৰো নাম নিশ্চয় ভৰ্তি হ'ব। নেক্সট এটা কুৱেশ্যন চাওক, হোৱাট ইজ দ্য ফুল ফৰ্ম অফ VRF ইন SHG। SHGত VRF বুলি ক'লে আপোনালোকে কি বুজি পায়, মানে VRFৰ ফুল ফৰ্ম কি? VRFৰ ফুল ফৰ্ম হ'ল ভলেনাৰেবিলিটি ৰিডাকশ্যন ফাণ্ড, অৰ্থাৎ একেবাৰে যিসকল পুৰ, মানে দুখীয়াৰো দুখীয়া যিসকল ব্যক্তি আছে, সেই ব্যক্তিসকলৰ বাবে অন কণ্ডিশ্যন কিছুমান সাহাৰ্য দিয়া হয়। সেই সাহাৰ্যখিনিকে ভলেনাৰেবিলিটি ৰিডাকশ্যন ফাণ্ড বুলি কোৱা হয়। এতিয়া VRF কি, VRF কোনসকল সদস্যাই পাব পাৰে, এই বিষয়ে মই ইতিমধ্যে ভিডিঅ' প্ৰস্তুত কৰি থৈছোঁ, আপোনালোকে মোৰ প্লে'লিষ্টত গৈ চাব পাৰে। আজি ভিডিঅ'টোত আমি আপোনালোকৰ বাবে এইখিনি প্ৰশ্ন আলোচনা কৰিছোঁ। যদি আপোনালোক উপকৃত হৈছে কমেণ্ট কৰি জনাব। ধন্যবাদ।